Kali berani itu, sinyal lagi nih. Kalau hak apa dibuat dong? Ahok tuh, ahok tuh mana? Lain lagi dah buat. Hei ho này. Lain này hiểu nói. Pakai fit lu. Hah? Udah pakai lagi gitu kan. Mai di mana? Nanti dah. Ini tu punya ni boleh. Ini boleh. Ini besi ke sih? Ini yang besi. Itu itu nih, kan? Ini, kaki ini. Krishna. Krishna Shankara Guru Hari Rama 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 Hari Rama Jaya
কি রামায়ণ? ৰামায়ণ হা তই ৰামায়ণ কৈছ মানে সেই খবৰে ভাড়া মাৰ লাইন নালাগে কথা ৰেকৰ্ড হৈ আছে কথা নাপাতি নাথাকিবি মোবাইলতে ৰেকৰ্ড কৰিছি কৃষ্ণ দুৰ্যোধনৰ মাননাশ পদ নিপতি বোধতি গুৰু কহিও কাৰণ এনে অসন্তোষ ভৈলা ৰাজা দুৰ্যোধন নামত অজাত শত্ৰু কুন্তীৰ তনয় ৰাজসূয় যজ্ঞ দেখি মহোদয় যতে আহিলা দেৱ ঋষি ৰাজাগণ শুনিলো সমস্তে ভৈল মহাতুষ্ট মহন দুৰ্যোধন বিনে শ্ৰেষ্ঠ ভৈল চৰাচৰ ইটো কথা শুনি মোৰ হৰিষ অন্তৰ শুকনি গতি দৈন্য শুনা পৰীক্ষিত স্বভাৱে দুৰ্যোধন মন্দচিত দৈৱ দুখ ভয় দেৱ কৃষ্ণ বিমুখ শুনা যি কাৰণে তাৰ মিলিল অসুখ তজু পিতা মহা যজ্ঞ সাংগ কৰি জ্ঞাতি মিত্ৰ বান্ধৱ বক পাঠাইলা সাদৰি কৃষ্ণ কতে জীৱে শান্ত দেখন্তে জমক প্ৰেমে সবাদৱে লাগি ৰাখিলা কৃষ্ণক কৃষ্ণৰে হে পৰম ইষ্ট বন্ধু পাণ্ডৱৰ প্ৰিয় দেৱ গুৰু হিত মিত্ৰ নিৰন্তৰ তিলে কুটে দিবে পাণ্ডৱ ঘৰ নাহি মতি ভকতিতে বন্দী ভৈলা জগত পহতি অসত্য আদিয় যত যদু বীৰগণ দ্বাৰ কাক পঠায় ৰহিলন্ত নাৰায়ণ ভকতয় প্ৰিয় সাধি বাক মহাস্নেহে থাকিলা ঈশ্বৰ কৃষ্ণ পাণ্ডৱৰ গৃহে একদিনা সভা মাজে সিংহাসনে বহি প্ৰশান্ত যুধিষ্ঠিৰ যেন পূৰ্ণ সশ্ৰী ভীষ্ম দুন গুৰু আদি কুৰু বিদ্ধগণে
চতুষ্পাশে বহি আছে আনু ৰাজাগণে ইন্দ্ৰ যেনে প্ৰকাশন্ত দেৱতাৰ মাজ হেহি মতে চিয়ে প্ৰকান্ত ধৰ্মৰাজ হেন মহাবিভূতি দেখিয়া দুৰ্যোধন নখ হে হৃদয় মন দহয় সংঘন যতে কণিপতি আছে পৃথিৱীৰ মণ্ডলে পাণ্ডৱত সেৱা আহি কৰে সমদলে ৰাজসূয় জগমহি মাহেন জানি মনে তাপ কৰে দুৰ্যোধন মহামানী সুৰেন্দ্ৰ নৰেন্দ্ৰ অসুৰেন্দ্ৰ আছে যত তাহম্বাৰ যতে সম্পত্তি নামত সৰ্বলক্ষ্মী প্ৰকাশন্ত পাণ্ডৱৰ ঘৰে তাক দেখি দুৰ্যোধন দহে নিৰন্তৰে অন্তে কপুৰক মাতি লন্ত কুটি কুন্তি সুত তাতো যাই দুৰ্যোধনে দেখে অদ্ভুত ময় বিশ্বকৰ্মে নিৰ্মিত আছে যত স্থান তৈলুক্যৰ লক্ষ্মী তাত আছে বিদ্যমান দ্ৰুপদৰ নন্দিনী দ্ৰৌপদী মহাশান্তি অনেক সুন্দৰী সমে স্বামীক সেৱন্তী শশী যেন প্ৰকাশন্ত বাখবৰ পাখে অবিচন্ত চামৰ ধৰি ক্ষণু লয় লাখে যতে ৰাজাৰ পত্নী সেৱে দ্ৰৌপদীক তাক দেখি দুৰ্যোধন দহয় অধিক সন্ত মাধৱ মধুপতি হেন হেহি থান শুক্লয় সমস্ত ভাজ্য আশয় তাহান তৈলুক্য মোহিনী মধ্য খিনি হব নাৰী শ্ৰেণী ভৰে হিঠিলে চলান্ত পদ্ম ভৰি ৰত্নৰ মুকুৰ ধনী কুণীয় সঘন চৰন্ত কান্তি ৰঞ্জে ৰত্ন ভূমি খান কুমকুমে তৰুণ বৰ্ণ মুকুতাৰ হাৰে শুভে কুশ যুগ সূক্ষ্ম বস্ত্ৰ অনন্ত হৰে কনক কুণ্ডলে দুলে অলকা পংকিহিতি শ্ৰীমত বদন পূৰ্ণ চন্দৰ দীপিহিতি মৃদংগ মন্দিৰা ধৰি হৰি গুণ গাই ইভিতি ভীতি হবে পুৰা ভাষাই হেন কৃষ্ণ পত্নীগণ দুৰ্যোধনে দেখি অধুমুখে মদ দুখে মন দুখে সাহন্ত নিৰীক্ষী ভাতৃ চেনেহে যুধিষ্ঠিৰে কৰন্ত সাক্ষাৰ দেন্ত ভক্ষ বৈকৰাজ যোগ্য অলংকাৰ ধৰ্ম
বিদায় কৰি নিতে চলে ঘৰে কিঞ্চিতে কোমল নুগু চে চিন্তা জ্বৰ হেন মতে একদিনা ধৰ্মৰ নন্দন ময়ে আজি আছে যিটো সভাবিতোপন ৰত্নময় সিংহাসন জলে তাৰ মাজ তাতে বহি প্ৰকাশন্ত যেন দেৱৰাজ নিজ দেৱ ইষ্ট কৃষ্ণ আগতে আসন্ত ভাতৃজন বন্ধুগণ বেৰি উপাখান্ত নতে ভাতে চাতু পাতু প্ৰকতে ৰুচিৰ পৰম ঐশ্বৰ্য বহি আশা যুধিষ্ঠিৰ হেহি বেলা মহামানী ৰাজা দুৰ্যোধন মহাৰাজ অলংকাৰ কৰি বিভূষণ ৰত্নৰ কিৰীটি হিৰে শুভে মণিমালা ভাতৃগণ সমেৰংগে সভা প্ৰৱেশিলা ময়ে সভা সাজি আছে বুজন নাযায় আদাৰকে দাৰ বুলি অবে কৈল ধাই অহিবে নাপাৰি ৰাজা ক্ৰোধে পাৰে গালি আৰে দাৰ পালকেন দাৰণে দমেলি ডাকিয়া দুবৰি বোলে কেন পাৰ গালি হীৰা আছে দুৱাৰৱা সিও শীঘ্ৰে চলি আদাৰে হে গৈলাদাৰ নিচিনি আপুনি পাছে হেৰি দুৱাৰে চলিলহে নজানি দুৱৰিক নিন্দিলা যে পখিলা ভিতৰ দেখিলা বহল সভা জলে গুৰুতৰ সভাৰে আগত গতি কৰে দুৰ্যোধন ফটিকে নিস্মিত যায় পাইলা স্থলীখন ৰুহানে ৰঞ্জিত হিতু জলে জলময় তাকে জল বুলি দুৰ্যোধন দুৰাখয় ইটাৰ তুলিয়া চোলা ধৰিলা কুচুচায় কতো দূৰ যাতে দেখে জল ফুটুনায় লাজ শুয়া বস্ত্ৰ নমা ইলে কহেহিছেগে লক্ষ পখ কৰি পুন যায় মহাবেগে সভাৰ মধ্যত জলে দিঘি সৰু বৰ সতিকে নিমিল তল কাষৰত পৰ ফটিক পদ্ম ফুল জলে শাৰী শাৰী জল বুলি লোকে কাক চিনিবে নাপাৰি দুৰ্যোধন ৰাজা তাক দেখি পূৰ্বৱত স্থল বুলি যায় বেগে পৰিলা জলত জুৰ গহস্ত তিল মহাবলী হেন দেখি ভীমে লন্ত ফল ফলি নাৰীগণে
হাঁহে আনজনে দেখিনি বাৰত যুধিষ্ঠিৰে কষ্ট মনে কৃষ্ণে হাক দেন্ত সাক্ষী চতুৰ নিখানে চতুৰ্ভীতি বেৰি বোলে হাঁহি নাহাৰি গণে পাণ্ডৱৰ সভাৰ ৰক্ষা সেনাগণ মানে উচ্চ কৰি হাস্য কৰি লেক ঘনে ঘনে ময়েৰে মায়াতনি মজিল দুৰ্যোধন পুনু জল বুলি স্থলে তুলিলা বখন খোজে দুয় যাতে দেখে পুনৰূপী স্থল নামাইল কাপুৰ পজা শাসন্ত সকল মহালাজে কাহে কোনা মাতি মহাবলী অধুমুখে নিবৃত্তি কি সকু যায় চলি মুকুট দ্বাৰক পায় বান্ধি আছে বুলি উলতি বন্ধন দ্বাৰে পুনু গৈলা চলি কণাম দেন যায় তাত হাত খেপি পায় ৰুল কৰি নাৰী গণে চাহে তাক চায় কতু বেলি অন্তৰে খুজি পাইলা দ্বাৰ অস্থনিত না পুৰুষ চিগে গৈলা আপোনাৰ ক্ৰোধে অগহনি যেন ফুকাৰন্তে দায়ী যতে কম সন্ত আছিল হিঠাই হাহাকাৰ শব্দ মিলিল তা সম্বাৰ জানিল মিলিল জগতৰে ক্ষয়ংকাৰ যুধিষ্ঠিৰ নিপতিও ভৈলন্ত বিমন মনখে ৰহিলা হৰি সংসাৰ কাৰণ নিমিতীয় মাতকে যিটো ভৈলা মহামায় জাত দুৰ্যোধনে লাজ পাইলা ভ্ৰম হয়া পৃথিৱীৰ মহাভাৰ আছে ৰাজা গণ তাক বলি বাক মাধৱৰ ভৈল তাহাৰে কিছা মিছা আছে পূৰ্ণ থানে এতেকে ভ্ৰম দেখি লত দুৰ্যোধনেলা মহাক্ৰোধে জ্বলাই তাহাৰ এহি বীজ ভৈল মহা আৰক্ষয়ংকাৰ পুচিলা নিপতি যত কহিলো কাৰণ এহি মতে মহালাজ ভৈলা দুৰ্যোধন নহৈল মোহনত ত্ৰিভুৱনয়ে তুষ্ট ভৈলা ধৰ্মৰ অত্যহত মাধৱৰ ৰহিলা ধৰ্ম নিপতিৰ ঘৰে শুনা কৃষ্ণ কথা কহুৱাত পৰে কিয়া কৰি বাকপতি নৰতনু ধৰি অদ্ভুত কৰ্মকান শুনা মন কৰি শিশুপাল শালু সখা নিপতি দুৰ্জয় অজিমতে বধিলা তাক দৈৱ কীৰ্তনয় জৰাখণ্ড
হালে অঙ্গীকাৰ কৰিলে কহে ঠাই যতে কণিপতি আছে সবাকে শুনাই যাদৱৰ বদতি ইটো কৰিব সুমতি দেখা ৰাজা গণে আবে মহু শপতি হেনয় প্ৰতিকা কৰি মহামূৰমতি কষ্ট ব্ৰত ধৰি আৰু ঢিলা পশুপতি মুঠি ধূলি তুলি ঘুঁজত ৰাজভূক্তসকলে দিলা দুষ্ট চিত্ৰ বছৰ এক মহাকষ্টে বুজতা ধৰ বুলিলন্ত পাছে ৰাজা লয়ু ইষ্ট কালে আৰাধিলে তুষ্ট হুয়া বৰ অজুনু বোলা কি খক বিনব এত বৰ অয়ন্ত কৰো অন্তক ঈশ্বৰ নাৰায়ণ তাক বৈৰ ভাৱে স্থাহাল যে কৰে আৰাধন বৰ দিলে বিপলে হৈ বেকহে নজানি এতেকে শীঘ্ৰে দেখা নেদা ফুল পানী তথাপি পাপীৰতাৰ দেখি উৎসু বৰিষে অন্তৰে বুলিলা কৰণে পখিলা হাল হাল কৰয় কাকুতি দেৱে তুষ্ট ভৈলা দেৱ পশুপতি দেৱাকুৰ মনুষ্য গন্ধৱ উপগত যক্ষৰক্ষ পিঠাচতো নাহি যাৰ থত হেন এক বিমান মাগুৱে আমি বিষ্ণু বংশ ভয়ানক যুৱৰ স্বামী এই হোক বুলি দিবে আদেশ কৰিলা ময় নামে বিশ্বকৰ্মে বিমান নিৰ্মিলা শুভ নামে পুৰদাৰ ৰথৰ ওপৰ চতুষ্পাশে অভেদ্য লোহাৰ বজ্ৰগৰ মহাতময়তাক কেহু নমনয় অযথা মন কৰ পৰে ৰথ তাহাকে চলয় নিপতি কহিল বিমানত চৰি মহাসন্তোষ লভিল বিষ্ণু বংশে বুৰক কৰ্ম কৰি আছে তাক মৰিয়া চলি গোলা দ্বাৰকা চতুৰংগ শুনাগন লয়া চপ কৰে অবেৰিলা দৰকাৰ যায় চানি নিৰন্তৰে ভাঙ্গে উপবন ৰম্য কিয়াৰ উদ্যান লুৰয় পখাৰ হাত বাট পুণ্য স্থান সিংহদাৰ ভাঙিয়া শিলপুৰ দ্বাৰ কৰে তোলা হল ধৰ মাৰ ঘৰৰ উপৰে ঘৰ উচিল সুচাল ৰত্নময় বাৰচয় দলে ভাল তাকো ভাঙ্গি চিঙি খগে কৰি নিৰদন মহাভয়ে অভ্যন্তৰে
বিষবৰী ক্ষয় খনু বজ্ৰ বৃষ্টি হুৱে খনু সৰ্প ছয় খনু খনু শিলা বৃষ্টি কৰে কাহাৰ মিলিল প্ৰলয় দেন প্ৰজা ক্ষয় অংকাৰ প্ৰচণ্ড মণ্ডল লাকাৰে বায়ু বয়সৰে ধূলিয়ে ঢাকিলে দুখু দিশ নিৰন্তৰে এহি মতে পিৰিলে কৃষ্ণৰ নগৰী নাহি সুখে দুখে পজা সমুৰে মুৰাৰী কুৰে দিমতে দিনিলে কব সুন্দৰী হেৰি মতে ভাবে মতিলে কৃষ্ণ পুৰী হৰি হৰি কৰে লোকে কৃষ্ণ মুৰী কোনে ৰাখিবা কোৱাহি নাহিকে উদ্ধাৰী ভগৱন্ত আপোন পজাৰ হেন দুখ দেখিলন্ত মহাৰথে চৰিবাজ ভৈলা মহাবীৰ প্ৰজাক আগচাহি হাহি বুলি গৰ্ভীৰ আমি ভাল থাকতে মাৰ কাক ভয় যুদ্ধ চলিলো হেৰা কৰা জয় জয় হেন শুনি ৰংগ ভৈলা কৃষ্ণৰ প্ৰজাৰ যুদ্ধ চলিল হবে হুয়া কাছ আগে চলিলা গভীৰ কৃষ্ণৰ তনয় চাৰু দেখ বীৰ গদভানু বিন্দ হুক হাৰণ হাদিক আনু ধনু বিদ্ধ যত যুতপতি মুখ্য দৈন্যৰ সংগে ৰংগে চলিলা যুদ্ধ কাঞ্চে কাঞ্চনে কবচে তনু জলে অনেক প্ৰমত্ত হস্তি মহাৰথ হয় চলিলা অনেক বীৰ মহাপায়িক চালুৰ হেনাৰ লাগ পাইলা যদুগণ দুয়ো দলে আন্দোলয় লাগিল ঘূৰৰ দেৱৰ দানৱ যেন মিলিল সমৰ আকুল ব্যাকুল ঘূৰ দেখি লাগে ডৰ মায়াহৰ বৃষ্টি যত কৰে বিহিৰে গহৰে কাণে তাক ৰুক্মিণী কুমাৰে বিনাশিল তিলে কতে ভৈলা সাৰখাৰ দুৰ্যোধন বিনাশিলে নিশাৰ আন্ধাৰ পুনৰপি ধনু ধৰি পদ্যুন কুমাৰ দুৰ্ববাৰ বংশীখ গোটা জৰে লতহৰ সৰ্বনৰ পুংখ ছয় জলে পৃষ্টিভাগ বজ্ৰময় লোহু মহা তীক্ষ্ণ দেখিয়া মাঝে মাঝে চিত্ত কৰি
বীৰে দাতি নাম তাৰ দুমত ৰুণ বলিয়াৰ বৰ চুতে বিন্ধিলে দে কয় অন্ধকাৰ নিপতি কোহানি লন্ত এক শত বৈদুন বীৰৰ কোনে জানয় মহন্ত যত গোটি সেনা আহি আশয় সমৰে অবাকো ভেদিলা বীৰে একো হৰে যতে কহাৰতি আছে ৰথৰ উপৰে গাঁৱে গাঁৱে নিউদিল দহ দহৰে যতে কবাহন মাহি আছে মহাৰহনে অবাকুদা কিল বীৰে তিনি বাহানে দভূত কৰ্ম দেখি পৈদুন্যৰ দুয়ো সেনা গণে পখং শিল বহুতৰ ধন্য ধন্য কৃষ্ণ সুত কীৰ্তি কলভিলা একে জাপে সৰচুতে অবাকো পিৰিলা সাজি আছো আছে দিটো মায়াময় ৰথ তাত চলি হাল বৰাদা যুঁজে বহু মহত ধনু এক ৰূপ দেখি ধনু বহুত ধনু দেখে দেখা ক্ষণু ক্ষণু পৃথিৱীত দেখি ক্ষণু আকাশত ক্ষণু জলে যুঁজে ক্ষণু গিৰি শিখৰত জুয়ো আংগনিত মন যেন ফুৰে চক্ৰকাৰে শত্ৰু সেনা গণে তাক গমিবে নাপাৰে ৰথমে দেখা হে দেহি থানে হঠাতে আনন্ত হৰ যদু বীৰ গহনে অগ্নি যেন দহে সূৰ্য অমহ তীক্ষ্ণ বাহন আকি বিষ সৰ্প যেন চুলে হৰে প্ৰাণ হেনয় দুশক যাদ বৰষৰ জালে মোচাগত হৈলল হালব ৰাজা সমদলে বৰ প্ৰভাৱে বস্ত শুয়া কটু ক্ষণে দৃষ্টি সেনা গণকো বেদিলে বান গণে দুলন্ত পীড়িত যদি আতি দিহতৰে তথাপিতো যুদ্ধ নেৰি লন্ত একো বীৰে গাঁৱে গাঁৱে বনভূমি দাসী দুৱাৰ তিনি লোক বুলি পৰন্ত প্ৰহাৰ নাম যাৰ দুষ্মন্ত হালব সেনাপতি প্ৰথমে পদুন হৰে পিৰি আছে অতি তাহাক গুমৰি তাৰ মনে সুখে নাই মহালোহ গদা ধৰি পুৰে চিত চায় অদুন্নত পাইবলে দিলে প্ৰহাৰ অধীৰ প্ৰদুন্ন
বুলি নাহিল আপাৰ গদাৰ প্ৰহাৰে বিদা ৰিলা বৈশস্থ কিঞ্চিত মূৰ্ছিত কৃষ্ণ ভূত মহাবহল সাৰথি দাৰু কত ভূতে দেখি হেনবান চিগে তৈৰে খন্তে জানো নীলে অন্য স্থানে অমুহূৰ্ত কৃষ্ণ সুতে লভিলা চেতন আৰথিক দেখি তথা বুলিলা বচন ঐশ্বৰ্য হেন অকাৰ্য কৰিলা দাৰু কৰ পুত্ৰ তুমি লোক হঁহুৱাইলা ৰণ এৰি থাকৱা নীলা কোন কাজ আত পৰে খেতিয়ৰ আছে কোন লাজ যদু কুল মধ্যন্তনতু শুনিয়ে কুজন বীৰ সুয়া পালা পলাই এলা সুপ্ৰসাৰীৰণ এতেকে দুৰ্যখ আজি কৰাইলি মুখৰ ৰণ দেখি জানো চিত দিহ নিহিতুৰ মূৰ বাপ কৃষ্ণ জগত প্ৰখ্যাত কথা কহি বুজাই লাজে তা সম্বাত কুশীবন্ত কৃষ্ণ জ্যেষ্ঠ আইত হৰি কিহিতে ৰণ হাৰি পলাই বুকু শিবু পুনহতে নগৰ ভায়া হবে কহিবে কজায় হাতী ভাইজা গণে হাঁহি বেক মুখ চায় অতুৰ দুখে মূৰ ইটো ভৈল সুখিয়াতি ইহ কবি কল ভৈল বহিও সাৰথি বুৰুতি দাৰু কহুত পদুন্ন কসাই ধৰ্ম জানি কিটো কৰ্ম কৰিলো গোসাই ৰথি কহাৰথি ৰাখে অংকত সময় আৰথি মূৰ্ছিত হৈলে ৰথিয়ে ৰাখয় এই ধৰ্ম জানি শিকে কলো আইলো জান নাহি আতি দুখ প্ৰভু ত্যাজা অপমান অদুমন্ত্ৰৰ কথা চুতে ভৈলা মুছাগত কোনো জানো মাৰে বুলি উলটাইলো ৰথ এটি ধনে নিপুতথা কৰিও কুচুক আপোনাকে সাৱধানে বধিও শত্ৰুক হুক নিগোদতি ৰাজা শুনা পৰীক্ষিত আৰু থিৰ বচনে ৰিখ হৈল চিত পখালিয়া বীৰে কৰিয়া আচন্ত কৃষ্ণ চিন্তিয়া তনু দৃঢ় কৰিলান্ত কবচ পিন্ধিয়া পুনু ধনু লৈলা কৰে আৰথিক সাদৰে বুলিলা মহাবীৰে অন্তৰে সাৰথি নিৰু ৰুমত্তৰ পাহাত বধু পাপিষ্ট কদম পুৰে দেউ বাস ডাকিলা দাৰু কহুতে মহাৰথ থান নিজ সৈন্য দেখি তাক
ভৈল দৰিখন কোনো সৈন্যক খেদ বুলি ধাইলা গবাহি আঠ গোটা নৰাচৰ সানিলা সাহায্য কৰি চাৰিশৰে চাৰি ঘোঁৰা মাৰিলা তাহাৰ একেশৰে সাৰথিক নীলা জমদাৰ দুই হৰে ধনু ধৈৰ্য দেখিল বীৰ আৰু হৰে দুমুটৰ কাটিল হীৰ অতুন্যৰ কৰ্ম কপু জিল সৰ্বজনে জয় কৃষ্ণ নন্দন বদ ভৈল সাম্বৰ হাতীক গদ আদি বীৰগণে সাম্বৰ হেনা নিবা ৰিলা ঘোৰৰণে চেদিলা কন্ধৰ কতি কাৰো হাত সমুদ্ৰত পৰিয়া মহিলা সংখ্যাত হিমতে যদু সেনা যুঁজে হালবে হমে অন্যে সংঘৰয় পৰম বিগ্ৰহমে ২৭ দিৱস যুদ্ধ ভৈল ভয়ংকৰ ইন্দ্ৰপন্থ নগৰত আশা দামোদৰ যুধিষ্ঠিৰে মাতি নিলে যজ্ঞৰ নিমিতে ভগতৰ প্ৰিয় সাধি আচন্ত হিতে যজ্ঞৰ সাংগৰ ভৈলা শিশু পাল অন্ত বৈলা উদৰ কাল চলি পেক কৃষ্ণ ৰমন ভৈলা দেখিলংক মিলে নানা ঘূৰ ভূত পাত জানিলংক আঠৰ ভৈল দ্বাৰকাত ভকতৰ স্নেহে ভৈলা আকুল হৃদয় যুধিষ্ঠিৰ নিপতিত বুলিলা বিনয় পুৰোহিত আছে মহামুনি গণ অবাকু বিদায় মাগি লন্ত নাৰায়ণ সুভদ্ৰা দ্ৰৌপদী কুন্তী প্ৰবুদ্ধি সবাক বলভদ্ৰ সমে চলি গৈলা দ্বাৰকাত উৎকণ্ঠত চলন্তে প্ৰভু গুণন্ত মনত আমি দুই ভাই আহি আছো ইথাৱত শিশুপাল পাপীৰ দুষ্টৰ ইষ্টগণে মুগ কুকুৰি মাৰি বেদা জানো নিস্তে মনে একেহে মিলি দেখো নানা উৎপাত এহি বুলি বেগে আহি পাইলা জগত
ৰাজা কৰে ৰণ নগৰ ৰক্ষিত থৈয়া ৰোহিণীত নয় দাৰুকক চাহি কৃষ্ণে বুলিলা বিনয় অনুধেদা পিউৰথ নকৰিবা তাহ মায়াবন্ত শালব জানতে নিয়া তাৰ ৰথ ডাকিলা দাৰুকে বায়ু বেগে গৈলা শত্ৰু সেনাৰো সন্মুখে গৰুডৰ ধ্বজ জলে ৰথ ওপৰ দুয়ো সেনা দেখিলা আহিলা গদাধৰ আনন্দ হইল যাদৱীহে নাৰা হাল বৰহে নাৰদত হইলা মহামাৰ ও জয় কৃষ্ণ বুলি যদু হেনা দিলে ওলে বাৰে বাদ্য ভণ্ড নাচে দন্ত চক্ৰ তুলি নৰ নাৰী হৰি চৰিত্ৰ অমিত মহন্তৰো দুখ কালে মিলে কদাচিত ৰাখন্ত আপুনি এতেকে সন্তৰ গতি নায়ক কৃষ্ণ কৃষ্ণৰ ভকত তাৰ কাৰ প্ৰজা ছয় তাক দেখা দুৰ্জনে দে খাইলে কেনে কেনে ভয় ঐ আপুনি আহিয়া প্ৰভু সন্দিলন্ত ভয় মনে গুণী চায়ো কৃষ্ণ কেনে কৃপা জানি ভজিও গোবিন্দ গুণনিধি কৃষ্ণ সমুৰে সমৰণে মনোৰথ শুৱে সিদ্ধি যদি কৃষ্ণ কথাত পুথিৰনুহে মন কিমতে ভজিবা তেবে প্ৰভুৰ চৰণ এতেকে কৃষ্ণৰ কথা পায় হেহি বেলা প্ৰবন্ধে শুনিয়া তাক নকৰিও হেলা কথাতেহে কৃষ্ণৰ উপজে প্ৰেমৰ বিষয় বিস্মৰি মন হৈব কৃষ্ণ কৃষ্ণ কথা তেজি শুনে আন কথা জন্ম কৰ্ম জীৱ নহ কলু তাৰ বিথা অনন্ত কণ্ডলী কহে কৃষ্ণৰ কিংকৰ তাক
কি হৰি বুলি কৰা দুষ্টৰ বিহিষ্ট কৃষ্ণ কৃষ্ণ হৰি সমুহ বৰুৱা গাঁও ৰাইজৰ মুকুলৰ আহি যোৱা এইফালে আছো মই চেটেল কৰোঁ সেইটো চেটেল কৰি সেইটো কোৱা নাই সেইটো ভিডিঅ' কাটি পাই বেলেগ এটা কৰিব লাগিব কৃষ্ণ কৃষ্ণ কিবা